নমস্কাৰ দেৱদীপৰ নতুন ধামা গাভি দাদা সকলকে স্বাগতম জনাইছো। তো গাইজ আপোনালোকে আজি ইমান জোচত কৈছে, জোচত থাকিবই লাগিব, ৰকি ষ্টাৰ ফিল্ম তুমি জোচত থাকি নাযাওঁ, কিংকে যাম হয় নহয় কথাটো। তো আজি ৰিলিজ হ'ব কেইটা চোৱাটো বহুতে গম পায়ে। তো ফাৰ্ষ্ট ডে ফাৰ্ষ্ট মই চাব লাগিব, আপোনালোকে ৰিভিউ দিব লাগিব না। তো আজি হ'ল গৰু বিহু, তো দৈচিৰা খাই ল'লো একদম ৰাতিপুৱা 8 বাজিল। তো দৈচিৰা খাই একদম ৰেডি মই যাম চিনেমালৈ, কাৰণ টিকটত পাওঁতো বহুত মানে হেনে হ'ব। তো নৱবৰ্ষ আহিলতো আগতে নৱবৰ্ষ বহুত শুভেচ্ছা দিলোঁ, বহুত ভালে যাওক, বছৰটো ভালে ভালে যাওক, এনেকৈ মই ভিডিঅ' চেটাওক, এনেকৈ মৰম দি যাওক, আমাৰ ফেলটো ডাঙৰ হৈ যাওক, হয়তো কিন্তু বিনানে একো নাই। আপোনালোকেতো মানে আৰু ঘৰৰে মানুহ না, তো সেইকাৰণে একো নাই, লাজ ক'ব লাগে নাই। তাতে যাওঁ বোলে চলতো হালে লওঁ, টুপিটো পিন্ধি লওঁ, একদম চিনেমালৈ যে লগ পাই যাওঁ যে ফালা ফালি হ'ব কে জি এফ চেপ্টাৰটো দে আৰু টিকটটো পালি হয়। তো গাইজ ইমান নিয়াৰ বাই এগাল, তো বাচ্চা চাৰিআলিত দাদাই বহি ৰখি আছোঁ, গম দিয়ে গম দিয়ে ভাই, টিকট পাম নে নাপাম নাজানো, কিন্তু এইটো জাষ্ট লাগে টিকট চাম, মানে চাম আৰু চাম বুলি এইটো চাম, ফাৰ্ষ্ট চাম চাব লাগিব, তো এতিয়া যাওঁ যাওঁ নহয় যাব নে মানুহ দেখা নি তাতে জোচ। এই এক্টৰটোৰ নাম কি আছিল? ইয়াছ, মানে একদম ৰকিং ষ্টাৰ বুলি কয় না, ৰকিং ষ্টাৰ মানুহকেইটা ৰকিং ৰকিং একদম চাজালি হলো আজি। সঞ্জয় দত্ত আছে পৰিস্থিতি মানুহ ভগৱান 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 চিনেমা হলত ইমান মানুহৰ জীৱনত প্ৰথম দেখছো। তো গাইজ টিকট পাই গ'লো ফাইনেলি, তো একদম মানে দুটা টিকট, কিন্তু মানে টিকট নাইয়েই, লাষ্টত 85 টকা টিকট পাইছোঁ। তো একদম মানে হেভি চিনেমা না, তো সেইকাৰণে অলপ সন্মান দি কিনে কিবা খাব আহিছোঁ হোটেলত, তো এই কিবা কিবা খাওঁ ভোক লাগছে, খাই কিনে যাওঁ যাওঁ আৰম্ভ হ'ব। তো গাইজ ফিল্ম আৰম্ভ কিবাকে আৰু ইমান কষ্ট কৰাৰ পাছত মানুহ hours later. Oh, I'm Manu. তো গাইজ ফিল্ম চাই আহিলো, তো আহি গেল ৰাতিপুৱা ভাত চাত খাইছো, মানে দেৰি হ'ল ফিল্ম চাই আহিবা, কিন্তু হলেও ৰিভিউটো কৈছো ৰ জোন, সেইফালে জোন আছে বহুত দিনৰ মোৰ দেখা, হয় মুখখন ঘূৰাই দিছো, এটা বহুত বহুত ডাঙৰ বস্তু মিছ কৰিলি জানা, মানে এনেহেন ফিল্ম তো জীৱনত চাই পোৱা নাই, মই এইখিনিয়ে ক'লো টকাৰ, বাকী ৰকিং ষ্টাৰ বুলি এনে নকয়, আজিহে গম পালোঁ মই, মানে কিবা এটা ভাল লাগিছে আৰু এনেহেন এইটো ডাইলগ কৈ না, মানে আপোনালোকে যাওক ফিল্ম চাওক, মই বেছি কথা নকওঁ, মানে কিবা এটা মানুহ চিয়া, মই আৰু বেছি ফিল্মৰ ৰিভিউটো দিয়া নাই, ডেইলি ব্লগ কৰি আছিলোঁ, ফিল্ম চাব গ'লো, দেখালি খালি এইকেইদিন কি হৈছে আৰু চিৰিয়েলি বৰষুণে দি আছে, মানে পাঠশালাত মানে বৰষুণ দিছে, আজিও দিনটো বৰষুণ দিলাক, এতিয়া চিনেমা চাব গ'লে বেছি বৰষুণ দি আছে, তো গাইজ ৰাতি 8:00 নহয় 9 বাজে আৰু না,
নটাই বাজে তো বোম বরষুণ পাত চালাত বোম বরষুণ তো যাবই পারা নাই ভিডিও মই কিতে যাম কিতে দিন বলো আজি হয়েছি দে আর ও ভাই সাহেব বানবানি গেল তো গাইজ ভিডিওটি শেষ করো তো যদি ভাল ভাল লাইক শেয়ার করে দিও আজি বেশি কথা নকো রাতে হল দশটা বাজিল দশটা বেশি হল তো মানে ভিডিওটি এডিট করে দিও এটা কারণ দিব লাগবে ভিডিওটি হয় না এনে কথা নয় না তো ভিডিও দিও তো যদি ভিডিও ভাল লাগে লাইক শেয়ার করে দিব কৈ দিব দিয়ক আৰু মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি দিব হাই ডিটো ইণ্ডিয়া আহি আছে এণ্ড ডিচক্ৰিপশ্যন লিংক দিয়া আছে চিংকি চাইছে মুঠতে ফ'ল' কৰক আৰু সেই আৰু কি সমস্যাৰো ফ'ল' কৰি দিব দিয়ক মেছেজ দিব আমি কথা পাতিম আৰু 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 কি আৰু কি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব আৰু ইমান এটা জোচ নাই নাই এতিয়া ৰাতিও হ'ল হয় নাই মানে বিয়াত ভাগা দিছে দিনটো বহুত কিবা কল্লোঁ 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 অ'ক গ'লোঁ তক গ'লোঁ তই সেই লাগে এটা কৈ দিব দিয়ক দিয়ক বাই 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 কালি কালি এটা ধামাকা ব্লগ হয়ে গেছে এটা ব্লগ কালি এটা পরখি দিন তো বাই বাই গুড নাইট It ain't easy living inside your brain for sure You keep telling me that it's all okay But I know